আমি দেখিবলে পাইছো যে এবার আনকি বেনিফিশিয়ারি স্কিম বিলাক কেও মানুহক প্রভাবিত কৰিব পৰা নাই। দুখন আখনত আমি জয়ী হোৱাটো ইন্ডিয়া মৰ্চা বা বিৰোধী ঐক্যমঞ্চ জয়ী হোৱাটো খাটাং। প্ৰথমখন আখন হল যোৰহাট আৰু দ্বিতীয়খন আখন হল ডিব্ৰুগড়। লুৰিণজ্যোতি গগৈ আৰু গৌৰৱ গগৈ তেওঁলোক জয়ী হোৱাটো খাটাং। ব্যাপক মূল্যবৃদ্ধিয়ে এইবাৰ নিৰ্বাচনত সাংঘাতিক ধৰণৰ প্ৰভাৱ পেলাইছে আৰু মূল্যবৃদ্ধিৰ বিৰুদ্ধে মানুহক ঐক্যবদ্ধ হোৱা আমি এইবাৰ দেখিবলৈ পাইছো। গতিকে দেখিবলৈ পোৱা গৈছে যে এইবাৰ নিৰ্বাচনত বিজেপিৰ বিৰুদ্ধে এটা ঢৌ আহিছে। ৰাইজৰ দলে এইবাৰ কোনো কেণ্ডিডেট নিৰ্বাচনত আমি প্ৰক্ষেপ কৰা নাই। নিৰ্বাচনত আমাৰ কোনো কেণ্ডিডেট, দলীয় কেণ্ডিডেট নাই। কিন্তু এইবাৰ ইণ্ডিয়া মৰ্চাক বা বিৰোধী ঐক্যমঞ্চক আমি সমৰ্থন কৰিছোঁ। ৰাইজৰ দলে উজনি অসমত হৈ যোৱা পাঁচটা লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ যি ভোট, সেই ভোটদানত ব্যাপক অংশগ্ৰহণ কৰিছিলে। ৰাজ্যৰ দলৰ সভাপতি হিচাপে মই আৰু ৰাজ্যৰ দলৰ কেন্দ্ৰীয়ৰ পৰা একেবাৰে তলৰ পৰ্যায়ৰ নেতৃবৰ্গলৈকে প্ৰতিখন কমিটিৰ মানুহে এবাৰ ইণ্ডিয়া মৰ্চাক জয়ী কৰিবৰ কাৰণে, বিৰোধী ঐক্যমঞ্চক জয়ী কৰিবৰ কাৰণে আমি ঐকান্তিক প্ৰচেষ্টা কৰিছো। আমি প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচন হ'ল সেই নিৰ্বাচনত হ'ব পাৰোঁ, প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচন সেই নিৰ্বাচনত আমি ক'ব পাৰোঁ যে অন্তত পক্ষে প্ৰথম পৰ্যায়ৰ পাঁচখন লোকসভা নিৰ্বাচন আসনৰ ভিতৰত দুখন আসনত আমি জয়ী হোৱাটো ইণ্ডিয়া মৰ্চা বা বিৰোধী ঐক্যমঞ্চ জয়ী হোৱাটো খাটাং। প্ৰথমখন আসন হ'ল যোৰহাট আৰু দ্বিতীয়খন আসন হ'ল ডিব্ৰুগড়। লুৰিণজ্যোতি গগৈ আৰু গৌৰৱ গগৈ তেওঁলোক জয়ী হোৱাটো খাটাং। মই আপোনালোকক সংবাদ মাধ্যমৰ জৰিয়তে এই সময়খিনিত কোনোদিন সংবাদ মাধ্যমৰ সন্মুখীন হবলৈ সুযোগ পোৱা নাছিল। আপোনালোকক নিশ্চয়তা প্ৰদান কৰিব খোজো, অসমবাসী ৰাইজক নিশ্চয়তা প্ৰদান কৰিব খোজো যে প্ৰথম পেজত অন্তত পক্ষে দুখন, বাকী আটাইবিলাকত মই বেছিকে ঘূৰিব পৰা নাছিলো যিহেতু মোৰ নিজৰ বিধানসভাটো যোৰহাট লোকসভা সমষ্টিৰ ভিতৰত পৰিছিলে। কিন্তু মই আপোনালোকক নিশ্চয়তা প্ৰদান কৰিব খোজো যে প্ৰথম পেজত গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ জিকিছে। সামগ্ৰিকভাৱে আমি দেখিবলৈ পাইছো যে এইবাৰ অসমত অসমৰ ৰাইজ, অসমৰ ভোটাৰসকল বিজেপিৰ বিৰুদ্ধে অৱস্থান গ্ৰহণ কৰিছে। বিজেপিয়ে মূলতঃ তিনিটা ষ্ট্ৰেটেজি লৈ এইবাৰ নিৰ্বাচন খেলিছে। নাম্বাৰ ওৱান, বেনিফিচিয়াৰীবিলাকক ব্লেকমেইলিং কৰা, এইটো হ'ল তেওঁলোকৰ প্ৰথম আৰু প্ৰধান তেওঁলোকৰ ষ্ট্ৰেটেজি। দ্বিতীয়, তেওঁলোকে নগদ ধন বিতৰণ কৰিছে, ব্যাপক ৰূপত মানুহৰ মাজত নগদ ধন বিতৰণ কৰা আমি বিজেপি দলক দেখিবলৈ পাইছো। আৰু তৃতীয় যিটো কাম কৰিছে সেইটো হ'ল প্ৰশাসনক ব্যৱহাৰ, ব্যাপক ৰূপত প্ৰশাসনক আমি উজনি অসমত ব্যৱহাৰ কৰা দেখিবলৈ পাইছো। আৰু বিৰোধী পক্ষক দিগদাৰি দিয়া আৰু প্ৰশাসনক ব্যৱহাৰ কৰি বিৰোধী পক্ষক অসুবিধাত পেলোৱা, এই তিনিটা ষ্ট্ৰেটেজিৰে মাত্ৰ নিৰ্বাচন খেলা আমি দেখিবলৈ পাইছো। গতিকে যিবিলাক কথা কৈ থাকে যে বিজেপিয়ে সাংঘাতিক ধৰণৰ নিৰ্বাচনী ষ্ট্ৰেটেজি লৈ নিৰ্বাচন খেলায়, সাংঘাতিক ধৰণৰ তেওঁলোকৰ প্লেন থাকে, আমি দেখিছো যে কেৱল আৰু কেৱল ধন, বাহুবল আৰু ব্লেকমেইলিঙৰ ৰাজনীতি, বেনিফিচিয়াৰী ৰাজনীতি, তাৰ বাহিৰে অন্য কোনো ষ্ট্ৰেটেজি বিজেপিৰ সন্মুখত নাই। ইয়াৰ বিপৰীতে দেশত গঢ়ি তোলা বিজেপিয়ে যি অগণতান্ত্ৰিক পৰিৱেশ, স্বেচ্ছাচাৰী যি শাসন, কমিউনেল যি শাসন আৰু ফেচিবাদী অগণতান্ত্ৰিক যি শাসন, তাৰ বিৰুদ্ধে ৰাইজক এইবাৰ ভোটাৰসকলক এইবাৰ বিজেপি বিৰোধী অৱস্থানত অৱস্থান কৰা দেখা গৈছে। আমি দেখিবলৈ পাইছো যে এইবাৰ আনকি বেনিফিচিয়াৰী স্কিমবিলাকেও মানুহক প্ৰভাৱিত কৰিব পৰা নাই। বিজেপি দলে আমি দেখিবলৈ পাইছো যে তেওঁলোকে ভুৱা অৰুণোদয় কাৰ্ড এখন উলিয়াই দিছে, ভুৱা অৰুণোদয় কাৰ্ড। ভুৱা অৰুণোদয় ফৰ্মখনত দেখা গৈছে যে এই ফৰ্মখন ভুৱা, কাৰণ অৰুণোদয় ফৰ্মত, চৰকাৰী এখন অৰুণোদয় ফৰ্মত থাকিব পাৰে, থাকে সদায় অশোক স্তম্ভ। কিন্তু এতিয়াৰ যিখন অৰুণোদয় ফৰ্ম উলিয়াই দিছে সেইখন সম্পূৰ্ণৰূপে আমি দেখিবলৈ পাইছো যে তাত পদুম ফুলৰ চিন, গতিকে সেইখন এখন ভুৱা অৰুণোদয় ফৰ্ম। দ্বিতীয় বস্তু দেখা গৈছে যে অৰুণোদয় ফৰ্মখনত বেংক একাউণ্টটো লিখিবৰ কাৰণেও স্থান নাই। অৰুণোদয়ৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তুটোৱে হ'ল বেংক একাউণ্ট,
যত ব্যাংক একাউন্টৰ নামটো লিখিবৰ কাৰণে স্থান নাই, সেইটো নকলি অৰুণোদয় ফৰ্ম হবই লাগিব, দুই নম্বৰী অৰুণোদয় ফৰ্ম হবই লাগিব। গতিকে দুই নম্বৰী অৰুণোদয় ফৰ্ম উলিয়াবলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱাতে প্ৰমাণ কৰিছে যে এইবাৰ বিজেপি দলৰ বিৰুদ্ধে মানুহ আছে আৰু বিজেপিয়ে ভীতিগ্ৰস্ত হৈ এনেকে মানুহক ব্লেকমেইলিং কৰিব তেওঁলোকে এনেকুৱা ভুৱা আঁচনি উলিয়াই দিবলৈ বাধ্য হৈছে। আনহাতে আমি দেখিবলৈ পাইছো যে তেওঁলোকে ব্যাপক ৰূপত এইবাৰ বিজেপিৰ মিটিংবিলাকত মানুহক সমাৱেশ কৰিবৰ কাৰণে, মানুহক গোটাবৰ কাৰণে তেওঁলোকে আত্মসহায়ক গোট, ছেল্ফ হেল্প গ্ৰুপবিলাকক তেওঁলোকে ফোনৰ যোগেদি, হোৱাটছএপৰ জৰিয়তে মেছেজ দি বা এছ এম এছৰ জৰিয়তে মেছেজ দি তেওঁলোকে মানুহক বিজেপিৰ মিটিঙত উপস্থিত থাকিবলৈ মানুহক বাধ্য কৰিছে। কৈছে যে মুখ্যমন্ত্ৰীৰ মিটিঙত যদি উপস্থিত নাথাকা আৰু উপস্থিত থাকি যদি এখন ফটো নিদিয়া তেতিয়াহ'লে তোমালোকক ছেল্ফ হেল্প গ্ৰুপৰ 10,000 টকাটো দিয়া নহ'ব, পোনপটীয়াকৈ ব্লেকমেইলিং কৰা দেখা গৈছে। সেইকাৰণে আপাতত কোনো কোনো মিটিঙত, বিজেপিৰ মিটিঙত কিছু মানুহ জনসমাৱেশৰ দেখা গৈছে যদিও আচলতে তেওঁলোক যে ফুটাৰ নহয় এই কথাটো স্পষ্ট হৈ পৰিছে। আৰু বিজেপিৰ কেম্পেইনিঙত যোৱা মানুহেও যে এইবাৰ গৌৰৱ গগৈক ভোট দিছে, লুৰিণজ্যোতি গগৈক ভোট দিছে, বিৰোধী ঐক্যমঞ্চক ভোট দিছে, এইটো পৰিলক্ষিত হৈছে। মূলত আমি আকৌ ক'ব খুজিছো যে বিজেপি দলৰ বিৰুদ্ধে অসমৰ জনতা এইবাৰ জাগৃত হৈছে মূলত বিজেপি দলৰ ফেচিবাদী নীতিৰ কাৰণে, বাকৰুদ্ধ কৰিবৰ কাৰণে অসমৰ মানুহক, অসমৰ জনতাক, অসমৰ জনতাৰ ওপৰত ফ্ৰীডম অফ এক্সপ্ৰেশ্যনৰ যিটো যি বাক স্বাধীনতা থাকে, সেই বাক স্বাধীনতাক নাইকিয়া কৰিবৰ কাৰণে বিজেপিয়ে যি প্ৰচেষ্টা কৰিছে তাৰ বিৰুদ্ধে এবাৰ মানুহ সজাগ হৈছে। মানুহে উপলব্ধি কৰিছে যে বিজেপি দলৰ নেতৃবৰ্গ গুণ্ডাত পৰিণত হৈছে, মানুহে উপলব্ধি কৰিছে যে বিজেপিয়ে বেছি কৰিবলৈ লৈছে, বিজেপিয়ে গণতান্ত্ৰিক নীতিত চলা নাই, বিজেপিয়ে দাদাগিৰি কৰিছে, বিজেপিয়ে মানুহৰ ওপৰত আক্ৰমণ নহৈছে, বিজেপিয়ে মানুহৰ সকলো অধিকাৰ কাঢ়ি নিব কৰিছে। আৰু সেইকাৰণে এই বিজেপিৰ গুণ্ডাগিৰিৰ বিৰুদ্ধে এইবাৰ মানুহক ঐক্যবদ্ধ হোৱা আমি দেখিবলৈ পাইছো। দ্বিতীয় বস্তুটো হ'ল ব্যাপক মূল্য বৃদ্ধিৰ কাৰণে বিজেপিৰ প্ৰতি মানুহৰ মোহভংগ ঘটিছে। ব্যাপক মূল্য বৃদ্ধিয়ে এইবাৰ নিৰ্বাচনত সাংঘাতিক ধৰণৰ প্ৰভাৱ পেলাইছে আৰু মূল্য বৃদ্ধিৰ বিৰুদ্ধে মানুহক ঐক্যবদ্ধ হোৱা আমি এইবাৰ দেখিবলৈ পাইছো। গতিকে দেখিবলৈ পোৱা গৈছে যে এইবাৰ নিৰ্বাচনত বিজেপিৰ বিৰুদ্ধে এটা ঢৌ আহিছে, যদিও বিজেপিয়ে ব্যাপক ৰূপত প্ৰচাৰ কৰি আছে যে প্ৰথম ফাৰ্ষ্ট ফেজৰ ইলেকশ্যনত, যদিও বিজেপিয়ে কৈ আছে যে ফাৰ্ষ্ট ফেজৰ ইলেকশ্যনত তেওঁলোকে 5খন আসনৰ ভিতৰত 5খন আসনেই জয়ী হ'ব বুলি ভুৱা প্ৰচাৰ কৰি আছে, এইটো কেৱল পিছৰ ফেজৰ ইলেকশ্যনত কৰা এটা প্ৰচাৰ, কেম্পেইনিঙৰ বাহিৰে আনে। আমি নিশ্চয়তা প্ৰদান কৰিছোঁ যে প্ৰথম 5খন আসনৰ বেছিকেইখন আসন